নমস্কাৰ JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আত্মসহায়ক গোটসমূহে বেংকত অনাদায় ঋণ পৰিশোধ কৰিবৰ বাবে কেনেকৈ কাৰ্য বিৱৰণী লিখিব লাগিব। যেহেতু আপোনালোক বহুতে কমেণ্ট কৰি এই বিষয়ত এটা ভিডিঅ' প্ৰস্তুত কৰাৰ কথা কৈছিল, মই আগতে কাৰ্য বিৱৰণী কেনেকৈ লিখে তাৰ লগতে কেনেকৈ আপোনালোকে কাৰ্যসূচীখন প্ৰস্তুত কৰিব অৰ্থাৎ এজেণ্ডা আৰু প্ৰচিডিং SHG সেই সম্পৰ্কত মই কেইবাটাও ভিডিঅ' দিছোঁ। আপোনালোকে মোৰ SHG প্লেলিষ্টত চাব পাৰে। এতিয়া চাওক, যদিহে আপোনালোকে বহুদিন ধৰি এটা ঋণ গ্ৰহণ কৰাৰ পাছত সেই ঋণটো বেংকত ঘূৰাই দিয়া নাই, তেতিয়াহ'লে সাধাৰণতে কি হয়, এটা SHG যথেষ্ট সমস্যাৰ সন্মুখীন হয়। এতিয়া মোক কেইবাটা SHGও এই ক্ষেত্ৰত এই সমস্যাটোৰ কথা কৈছে। তেখেতসকলে বেংকৰ পৰা 60,000ৰ ওপৰত, কিছুমানে 60,000 টকাৰ ঋণ গ্ৰহণ কৰিছে আৰু এবছৰ হৈ গৈছে, কিন্তু তেখেতসকলে ঋণখিনি ঘূৰাই দিব পৰা নাই। শেহতীয়াকৈ SHG গোটসমূহে ঋণ ঘূৰাই দিবৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে। এতিয়া প্ৰস্তুতি চলাওঁতে যিহেতু প্ৰথম প্ৰস্তুতিটোৱে হৈছে যে বেংকত যেতিয়া তেখেতসকলে অনাদায় ঋণ পৰিশোধ কৰিবলৈ যাব, তেতিয়া লগত কাৰ্য বিৱৰণীখন নিব লাগিব। গতিকে কাৰ্য বিৱৰণী কেনেকৈ প্ৰস্তুত কৰিব সেইটো সকলোতকৈ চিন্তনীয় হৈছে বহুতো SHGৰ বাবে। এতিয়া চাওক, যিহেতু কাৰ্য বিৱৰণী লিখাৰ প্ৰক্ৰিয়া একেই হয়, আপোনালোকে যেতিয়া SHG বৈঠক পাতে সেই বৈঠকত যিখন কাৰ্য বিৱৰণী লিখে সেই একেদৰেই কাৰ্য বিৱৰণীখন আপোনালোকে লিখিব পাৰে। এতিয়া প্ৰথমতে যিহেতু কাৰ্য বিৱৰণী লিখাৰ আগত বৈঠকখনৰ যিখন কাৰ্যসূচী অৰ্থাৎ এজেণ্ডা, আপোনালোকে সেই এজেণ্ডাখন প্ৰথম প্ৰস্তুত কৰিব। যিখন বৈঠকত আপোনালোকে সিদ্ধান্ত গ্ৰহণ কৰিব সেই বৈঠকৰ যিখন এজেণ্ডা, সেই এজেণ্ডাখনত সেই বিষয়বস্তুটো আপোনালোকে ভৰাব লাগিব। এতিয়া ধৰি লওক, আপোনালোকে প্ৰথমৰ যিকেইটা দফা থাকিব, যেনে আপোনালোকে ধৰি লওক চিনাকি পৰ্ব দিলে, প্ৰাৰ্থনা কৰিলে, প্ৰতিজ্ঞা কৰিলে, তাৰপিছত আপোনালোকে ঋণৰ কথা আৰম্ভ কৰক। সেই যিখন বৈঠক তাৰ আপোনালোকৰ মূল বিষয়বস্তু ঋণ ঘূৰাই দিয়া। গতিকে ঋণ ঘূৰাই দিয়া বুলি এটা আপোনালোকে যিহেতু দফা ৰাখিব কাৰ্যসূচীত, আৰু সেই দফাটোৰ ওপৰত আপোনালোকে আলোচনা যিহেতু কৰিব, আলোচনাৰ যিখিনি বিষয়বস্তু সেই বিষয়বস্তুখিনি আপোনালোকে কাৰ্য বিৱৰণীত লিখি দিব। এতিয়া ধৰি লওক, আপোনালোকে বেংকৰ পৰা 60,000 টকাৰ ঋণ গ্ৰহণ কৰিছিল আৰু ঋণটো গ্ৰহণ কৰাৰ পাছত আপোনালোকে এটাও কিস্তি এতিয়ালৈকে ঘূৰাই দিয়া নাই। অৰ্থাৎ আপোনালোকৰ যেনিবা ধৰি ল'লোঁ এবছৰ হৈ গ'ল। এবছৰত যিহেতু বেংকে এটা SHG ঋণ দিয়ে 7% বা 7% সুদত, অৰ্থাৎ আপোনালোকে 4,200 টকা কি কৰিব লাগে, বেংকক সুদ দিব লাগিব। এতিয়া এবছৰৰ পাছত যিহেতু আপোনালোকে সিদ্ধান্ত গ্ৰহণ কৰিছে যে বেংকক আপোনালোকে পইচাখিনি সুতে মূলে ঘূৰাই দিব, ঠিক আছে। গতিকে আপোনালোকে কিমান পইচা ঘূৰাই দিব লাগিব, যিহেতু 60,000 আপোনালোকৰ কেপিটেল আছিলে, 60,000ৰ লগত আপোনালোকে সুদ দিব লাগিব 4,200 টকা। গতিকে আপোনালোকে 4,200 যেতিয়া টকা ঘূৰাই দিব, তেতিয়াহ'লে আপোনালোকৰ সুতে মূলে আপোনালোকে কিমান পইচা দিব লাগিব, যিহেতু 64,200 টকা আপোনালোকে দিব লাগিব, ঠিক আছে। এতিয়া সেই কথাখিনিকে আপোনালোকে কাৰ্য বিৱৰণীত লিখক যে যোৱা ইমান তাৰিখৰ পৰা, যিটো তাৰিখত আপোনালোকে ঋণ গ্ৰহণ কৰিছিল সেই তাৰিখত আপোনালোকৰ SHGৰ নাম দিব। SHGটোৱে আমুক বেংকৰ পৰা, অৰ্থাৎ যিটো বেংকৰ পৰা আপোনালোকে ঋণ গ্ৰহণ কৰিছে সেই বেংকটোৰ নাম লিখিব। বেংকৰ পৰা ইমানখিনি টকা ঋণ হিচাপে গ্ৰহণ কৰা হৈছিল আৰু ঋণৰ সুদ কিমান হ'ব, 7%কৈ বেংকটোৱে কি হৈছে আপোনালোকৰ পৰা সুদ ল'ব, সেই কথাটো আপোনালোকে লিখিব। আৰু বিভিন্ন কাৰণৰ বাবে কি হৈছে আপোনালোকে ঋণটো ঘূৰাই দিব পৰা নাছিলে, অৰ্থাৎ আমাৰ SHGটোৱে কি হৈছে বিভিন্ন অসুবিধাৰ বাবে ঋণখিনি ঘূৰাই দিব পৰা নাছিলে। আৰু আজি বৈঠকত আমি প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ যে এই যিখিনি বেংকৰ পৰা গ্ৰহণ কৰা ঋণ, অৰ্থাৎ 60,000 টকাৰ ঋণ আমি যিটো তাৰিখত আপোনালোকে ঘূৰাই দিব সেই তাৰিখটো লিখক যে আমুক তাৰিখে বেংকত ঘূৰাই দিয়া হ'ব, লগতে সুদখিনিও ঘূৰাই দিয়া হ'ব, সেইবুলি আপোনালোকে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল বুলি কাৰ্য বিৱৰণীৰ বিষয়বস্তুটো ভৰাই দিয়ক। তাৰপিছত আপোনালোকে সকলোৱে যিহেতু এটা প্ৰস্তাৱ তাত গ্ৰহণ কৰি ল'ব পাৰে। যদি বেংকে আপোনালোকৰ কাৰ্য বিৱৰণীৰ লগত প্ৰস্তাৱ বিচাৰে, তেতিয়া আপোনালোকে সেই প্ৰস্তাৱটো লিখিব লাগিব। প্ৰস্তাৱটো আপোনালোকে কাৰ্য বিৱৰণীটো লিখিব লাগিব আৰু বেলেগে প্ৰস্তাৱ আকাৰটো লিখিব লাগিব। গতিকে যদি সেইটো আপোনালোকৰ বেংকৰ কথা, কিছুমান বেংকে প্ৰস্তাৱৰ কথা কয়, কিন্তু সকলো বেংকে সেইটো নকয়, কাৰ্য বিৱৰণীতে প্ৰস্তাৱটো লিখা থাকিলেও হয়। তেতিয়া প্ৰস্তাৱত সাধাৰণতে কি হয়, প্ৰস্তাৱ লিখোঁতে আপোনালোকে এনেকৈ লিখিব যে আজিৰ বৈঠকত প্ৰস্তাৱ গ্ৰহণ কৰা হওক যে যোৱা 2021 চনৰ বোলে 9 মাৰ্চত গ্ৰহণ কৰা UBIৰ পৰা গ্ৰহণ কৰা 60,000 টকাৰ যি ঋণ অনাদায় হৈ আছে, সেই ঋণ
ধৰি লওক আপোনালোকে যেনিবা এই 2023 চনৰ মাৰ্চৰ বোলে 20 তাৰিখে ঋণটো মাৰিব খুজিছে, তেতিয়া লিখিলে যে 2023 চনৰ 20 তাৰিখে বেংকত ঘূৰাই দিয়া হ'ব। আৰু ঋণটোৰ বাবদ আপোনালোকৰ যিখিনি সুদ হ'ল সেই সুদৰ পৰিমাণটো তাত লিখি দিয়ক যে লগতে সুদসহ সমুদায় ধন বেংকত ঘূৰাই দিয়া হওক। গতিকে প্ৰস্তাৱটো তেনেকৈ আপোনালোকে লিখিলে আৰু লাষ্টত আপোনালোকে সভানেত্ৰী স্বাক্ষৰ থাকিব লাগিব আৰু লগতে আপোনালোকৰ যি ষ্টাম্প পেড থাকিব তাৰ ষ্টাম্প মাৰি তাত আপোনালোকৰ সভানেত্ৰী সম্পাদিকাই স্বাক্ষৰ কৰি দিব লাগিব। এতিয়া সেই প্ৰস্তাৱটো আপোনালোকে কাৰ্যবিৱৰণীৰ ভিতৰতো ভৰাই থ'ব লাগিব। গতিকে কাৰ্যবিৱৰণীৰ ভিতৰত আপোনালোকে যিটো প্ৰস্তাৱ যেনেকৈ লিখিব বেলেগে সেই প্ৰস্তাৱটোকে একদম একেই কাৰ্যবিৱৰণটো লিখি থ'ব। আৰু সভাত যে সেইখিনি সিদ্ধান্ত হ'ল তাৰ লগত আপোনালোকৰ অন্যান্য যদি কিবাকিবি আলোচনা কৰে সেই কাৰ্যবিৱৰণীখনৰ তলত সেইখিনিও আপোনালোকে লিখিব পাৰিব। কিন্তু যিহেতু সেই বৈঠকখনৰ আপোনালোকৰ মূল উদ্দেশ্যটোৱে হৈছিলে কি যে আপোনালোকৰ যি ঋণ সেই ঋণখিনি আপোনালোকে বেংকত ঘূৰাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে কাৰ্যবিৱৰণীত আপোনালোকে সেইখিনি হাইলাইট কৰি লিখিব আৰু শেষত আপোনালোকে সেইদিনাৰ যি বৈঠকখনত সভাপতিত্ব কৰিব, অৰ্থাৎ যিহেতু আপোনালোকৰ স্থায়ী সভানেত্ৰীয়ে সদায় সভাপতিত্ব কৰে, গতিকে তেখেতৰ চহী থাকিব লাগিব, লগতে ষ্টাম্পসহ চহী থাকিব লাগিব। এনেকৈয়ে আপোনালোকে যি অনাদায় ঋণ সেই অনাদায় ঋণ পৰিশোধ কৰিবলৈ যাওঁতে কাৰ্যবিৱৰণী প্ৰস্তুত কৰিব পাৰে। আজি ভিডিঅ'টোত আমি এই সম্পৰ্কে আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।